নমস্কাৰ বন্ধু বান্ধৱসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ADRE কনচেপ্টত পুনৰবাৰ স্বাগতম জনালোঁ। বন্ধু বান্ধৱসকল, আমি আজি আলোচনা কৰি মাইক্ৰ'ছফ্ট এক্সেলৰ কিবৰ্ডৰ কিছুমান শ্বৰ্টকাট কিজ, যিটো শ্বৰ্টকাট কিজ সহায়ত আপোনালোকে যিকোনো কম্পিউটাৰ স্কিল টেষ্ট বা কম্পিউটাৰ টেষ্ট এক্সাম দিবলৈ যাওঁতে আপোনালোকৰ কাৰণে অতি উপকাৰী হ'ব। আপোনালোকে যেতিয়া মাইক্ৰ'ছফ্ট এক্সেলত যিকোনো কাম কৰিলে আপোনালোকে যদি এই শ্বৰ্টকাট কিজসমূহ যদি জানে, তেতিয়া আপোনালোকে কিছুমান কাম অতি সোনকালে কম টাইমৰ ভিতৰতে আপোনালোকে কৰিব পাৰিব। নহ'লে আপোনালোকৰ শ্বৰ্টকাট কিজ নজনাৰ বাবে যিকোনো কামটো আপোনালোকে দীঘলীয়া প্ৰচেছত কৰিব লগা হৈ যায়। গতিকে আপোনালোকে আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আটাইখিনি কিবৰ্ডৰ শ্বৰ্টকাট কিজসমূহ জানিব, যিটো আপোনালোকৰ মাইক্ৰ'ছফ্ট এক্সেলত কামত দিব। ইয়াৰ আগতে মই মাইক্ৰ'ছফ্ট অফিচৰ ওপৰত ভিডিঅ' বনাইছোঁ শ্বৰ্টকাট কিজসমূহৰ ওপৰত। আপোনালোকে মই ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম, আপোনালোকে চাই ল'ব পাৰিব। আৰু যিবিলাকে মোৰ চেনেল নতুনকৈ আছে, আপোনালোকে মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি ল'ব, যাতে মোৰ পৰা তেনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকে। গতিকে আহক বন্ধু বান্ধৱসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমটো হৈছে Ctrl+N। যেতিয়া আপোনালোকে কণ্ট্ৰল লগতে যেতিয়া আপোনালোকে এনটো যেতিয়া প্ৰেছ কৰিব, তেতিয়া টু ক্ৰিয়েট এ নিউ ৱৰ্কবুক। যেতিয়া আপোনালোকে মাইক্ৰ'ছফ্ট এক্সেলত কিবা কাম কৰিবলৈ ল'ব, তেতিয়া আপোনালোকে যদি নতুন ৱৰ্কবুক লাগে, তেতিয়া আপোনালোকে Ctrl+N প্ৰেছ কৰিলে নতুন ৱৰ্কবুকটো আপোনালোকৰ অ'পেন হ'ব। নেক্সট Ctrl+O। আপোনালোকে যদি আপোনালোকে যিকোনো টু অ'পেন এ ছেভ ৱৰ্ক, ছাপ'জ আপোনালোকে কিবা এটা আগতে ৱৰ্কবুকটো ছেভ কৰা আছিলে, যদি আপোনালোকে সেইটো যদি আকৌ অ'পেন কৰিব বিচাৰে, তেতিয়া আপোনালোকে Ctrl+O প্ৰেছ কৰিলে আকৌ সেইটো অ'পেন হ'ব। নেক্সট দিয়া আছে Ctrl+S। যেতিয়া আপোনালোকে কণ্ট্ৰল লগতে যেতিয়া এছ প্ৰেছ কৰিব, তেতিয়া টু ছেভ এ ৱৰ্কবুক। আপোনালোকে তেতিয়া কি হ'ব, যদি আপোনালোকৰ মাইক্ৰ'ছফ্ট এক্সেলৰ যিকোনো ৱৰ্কবুকটো কাম কৰা হোৱাৰ পিছত যদি আপোনালোকে সেইটো ছেভ কৰিব বিচাৰে, তেতিয়া আপোনালোকে Ctrl+S প্ৰেছ কৰিলে সেইটো ছেভ হৈ যাব। নেক্সট দিয়া আছে Ctrl+A। Ctrl+A কি দিয়া আছে, টু চিলেক্ট অল দ্য কণ্টেণ্টছ ইন এ ৱৰ্কবুক। যদি আপোনালোকে ৱৰ্কবুকৰ যদি যিমানখিনি কণ্টেণ্টছ আছে গোটেইখিনি যদি চিলেক্ট কৰিব বিচাৰে, তেতিয়া আপোনালোকে কণ্ট্ৰল লগতে এটো যদি প্ৰেছ কৰে, তেতিয়া আপোনালোকৰ গোটেইখিনি চিলেক্ট হ'ব। নেক্সট দিয়া আছে Ctrl+B। Ctrl+B কি আছে, টু টাৰ্ণ হাইলাইটেড চেলছ বল। যদি আপোনালোকে ৱৰ্কবুকত কাম কৰাৰ পিছত যিকোনো যদি আপোনালোকে কণ্টেণ্টছ যদি আপোনালোকে বল কৰিব বিচাৰে বা ডাঙৰ কৰিব বিচাৰে, তেতিয়া আপোনালোকে সেইখিনি চিলেক্ট কৰি Ctrl+B প্ৰেছ কৰিলে সেইটো বল হৈ যাব। নেক্সট দিয়া আছে Ctrl+C। যদি আপোনালোকে কি আছে ইয়াতে, টু কপি চেল জেড আৰ হাইলাইটেড। যদি আপোনালোকে মাইক্ৰ'ছফ্ট এক্সেলত যদি আপোনালোকে কাম কৰাৰ পিছত যদি যিকোনো কণ্টেণ্ট যদি আপোনালোকে কপি কৰি নিব বিচাৰে, তেতিয়া আপোনালোকে Ctrl+C প্ৰেছ কৰিলে কি হ'ব, সেইখিনি যিখিনি আপোনালোকে চিলেক্ট কৰিছে সেইখিনি কপি হৈ যায়। নেক্সট আছে Ctrl+F। যদি আপোনালোকে Ctrl+F যদি প্ৰেছ কৰে, তেতিয়া কি হয়, টু চাৰ্চ ফৰ এনিথিং ইন এ ৱৰ্কবুক। আপোনালোকে যিটো ৱৰ্কবুকত কিছুমান ৱাৰ্ড বা শব্দ যদি আপোনালোকে বিচাৰিব যদি বিচাৰে বা যদি লাগে শব্দ, তেতিয়া আপোনালোকে Ctrl+F প্ৰেছ কৰিলে সেইটো কি হয়, নতুন আপোনালোকে যিটো ৱাৰ্ড বিচাৰিছিলে সেইটো আপোনালোকে পাবলৈ সহজ হ'ব। নেক্সট দিয়া আছে Ctrl+I। যদি আপোনালোকে Ctrl+I যদি প্ৰেছ কৰে, তেতিয়া কি হয়, টু ইটালিক চেল কণ্টেণ্টছ। তেতিয়া আপোনালোকে যিকোনো যদি চেলটো যদি আপোনালোকে ইটালিকত যদি নিব বিচাৰে বা ইটালিক কৰিব বিচাৰে, তেতিয়া আপোনালোকে Ctrl+I প্ৰেছ কৰিব। নেক্সট দিয়া আছে Ctrl+K। Ctrl+K কি হয়, টু ইনচাৰ্ট এ হাইপাৰলিংক ইন এ চেল। যিকোনো চেলটো যদি আপোনালোকে হাইপাৰলিংক কৰিব বিচাৰে, তেতিয়া আপোনালোকে Ctrl+K প্ৰেছ কৰিলে সেইটো কি হয়, হাইপাৰলিংক হয়। নেক্সট দিয়া আছে Ctrl+P। Ctrl+P কি আছে, টু প্ৰিণ্ট এ ৱৰ্কবুক। আপোনালোকে যিকোনো ৱৰ্কবুকটো যদি কাম কৰা কমপ্লিট হোৱাৰ পিছত যদি আপোনালোকে সেইটো যদি প্ৰিণ্ট কৰাৰ কাৰণে যদি ৰেডি কৰিব বিচাৰে বা প্ৰিণ্ট কৰিব বিচাৰে, তেতিয়া আপোনালোকে Ctrl+P কৰিলে কি হয়, ৰেডি হোৱা অপশ্যনটো আহে প্ৰিণ্ট কৰাৰ কাৰণে। নেক্সট দিয়া আছে Ctrl+U। Ctrl+U কি আছে, টু আণ্ডাৰলাইন দ্য হাইলাইটেড চেল। আপোনালোকে যিকোনো চেলত যদি আণ্ডাৰলাইন বা তলত যদি চিন হোৱাটো বিচাৰে বা আস্তনাটো যদি বিচাৰে, আণ্ডাৰলাইন হোৱাটো বিচাৰে, তেতিয়া আপোনালোকে Ctrl+U প্ৰেছ কৰিলে কি হয়তো সেইটোত আণ্ডাৰলাইন হয়। নেক্সট দিয়া আছে Ctrl+V। Ctrl+V কি আছে, টু পেষ্ট এনিথিং ডেট ৱাজ কপিজ। আপোনালোকে যদিও আগতীয়াকৈ যিটো কপি কৰি লৈছিলে, সেইটো যদি আকৌ বেলেগত সেইটো যদি পেষ্ট কৰিব বিচাৰে, তেতিয়া আপোনালোকে য'ত পেষ্ট কৰাৰ কাৰণে ক্লিক কৰিছে, তাতে যদি আপোনালোকে Ctrl+V যদি প্ৰেছ কৰে, তেতিয়া আপোনালোকৰ সেইখিনি য'ৰ পৰা কপি কৰি আনিছিলে সেইটো আপোনালোকৰ পেষ্ট হৈ যাব। নেক্সট দিয়া আছে Ctrl+W। Ctrl+W প্ৰেছ কৰিলে কি হয়, টু ক্ল'জ ইউৰ কাৰেণ্ট ৱৰ্কবুক। আপোনালোকে যিটো ৱৰ্কবুকত কাম কৰিছিলে সেইটো যদি আকৌ ক্ল'জ কৰিব বিচাৰে, তেতিয়া সেইটো Ctrl+W যদি প্ৰেছ কৰে, তেতিয়া কি হয়, সেইটো ক্ল'জ হৈ যায়।
নেক্সট কি আছে কন্ট্ৰল প্লাছ জেড কন্ট্ৰল প্লাছ জেডৰ কি হয় টু আণ্ডাৰ দ্য লাষ্ট ছেকশ্যন আপোনালোকে যিটো কাম কৰাৰ পিছত আপোনালোকে ছাপ'জ এই মাত্ৰ কাম কৰি থকা যদি এটা শব্দ যদি আপোনালোকৰ ডিলেট হৈ গৈছিলে বা আপোনালোকে যিটো কণ্টেণ্টছ ডিলেট কৰিছিলে সেইটো যে আকৌ লগে লগে যদি ঘূৰাই আনিব বিচাৰে তেতিয়া আপোনালোকে কন্ট্ৰল প্লাছ জেড যদি প্ৰেছ কৰে তেতিয়া কি হয় এইটো লগে লগে আকৌ ঘূৰাই আহে নেক্সট দিয়া আছে কন্ট্ৰল প্লাছ এন যদি আপোনালোকে যদি কন্ট্ৰল প্লাছ যদি এন প্ৰেছ কৰে তেতিয়া কি হয় টু হাইড এ ৰ যিকোনো ৰটো যদি আপোনালোকে হাইড কৰিব বিচাৰে তেতিয়া আপোনালোকে কন্ট্ৰল প্লাছ এন প্ৰেছ কৰিলে সেইটো হাইড হৈ যায় নেক্সট দিয়া আছে কন্ট্ৰল প্লাছ জিৰ' যদি আপোনালোকে কন্ট্ৰল লগতে যদি জিৰ' প্ৰেছ কৰে তেতিয়া কি হয় টু হাইড এ কলম যিকোনো কলম যদি আপোনালোকে হাইড কৰিব বিচাৰে তেতিয়া আপোনালোকে কন্ট্ৰল প্লাছ জিৰ' প্ৰেছ কৰিলে সেই কলমটো হাইড হৈ যায় নেক্সট দিয়া আছে কন্ট্ৰল প্লাছ মাইনাছ যদি আপোনাৰ কন্ট্ৰল লগতে যদি আপোনালোকে মাইনাছ যদি কিটো যদি প্ৰেছ কৰে তেতিয়া কি হয় টু ডিলেট কলমছ অৰ ৰছ যিকোনো কলম বা ৰটো যদি ডিলেট কৰিব বিচাৰে তেতিয়া আপোনালোকে কন্ট্ৰল প্লাছ মাইনাছ প্ৰেছ কৰিলে সেইটো ডিলেট হৈ যায় নেক্সট কি আছে কন্ট্ৰল প্লাছ চিফ্ট প্লাছ ইকুৱেল যদি আপোনালোকে কন্ট্ৰল লগতে চিফ্ট লগতে যদি ইকুৱেল চিনটো যদি এই তিনিটাও যদি প্ৰেছ কৰে তেতিয়া কি হয় টু ইনচাৰ্ট কলমছ এণ্ড ৰছ যিকোনো কলম বা ৰছ যদি ইনচাৰ্ট বা নতুনকৈ বনাব বিচাৰে আপোনালোকে কলম বা ৰছ তেতিয়া আপোনালোকে সেই তিনিটা প্ৰেছ কৰিলে আপোনালোকে কি হয় নতুন কলম বা ৰছ ইনচাৰ্ট হয় নেক্সট দিয়া আছে কন্ট্ৰল প্লাছ চিফ্ট প্লাছ এই চিনটো যদি এই তিনিটা যদি একেলগে আপোনালোকে প্ৰেছ কৰে তেতিয়া কি হয় টু ৰিমুভ এ বৰ্ডাৰ যিকোনো বৰ্ডাৰ কি হয় ৰিমুভ হয় নেক্সট দিয়া আছে কন্ট্ৰল প্লাছ মাইনাছ যদি আপোনালোকে কন্ট্ৰল লগতে মাইনাছ যদি প্ৰেছ কৰে তেতিয়া কি হয় টু ডিলেট এ চিলেক্টেড ৰ অৰ কলম যিকোনো ৰ বা কলম ডিলেট কৰাৰ কাৰণে আপোনালোকে কন্ট্ৰল লগতে মাইনাছটো প্ৰেছ কৰিলে ডিলেট হৈ যায় নেক্সট দিয়া আছে কন্ট্ৰল প্লাছ F2 যদি আপোনালোকে কন্ট্ৰল লগতে যদি F2 যদি কিটো যদি প্ৰেছ কৰে টু অপেন দ্য প্ৰিণ্ট প্ৰিভিউ উইণ্ড' আপোনালোকৰ যিকোনো আপোনালোকে মাইক্ৰ'ছফ্ট এক্সেলৰ কাম কৰা হোৱাৰ পিছত যদি আপোনালোকে সেইটো প্ৰিণ্ট কৰাৰ কাৰণে যদি আকৌ প্ৰিভিউ কৰি চাব বিচাৰে যদি চেক কৰিব বিচাৰে তেতিয়া আপোনালোকে কন্ট্ৰল প্লাছ F2 যদি আপোনালোকে প্ৰেছ কৰে তেতিয়া আপোনালোকে সেইটো প্ৰিণ্ট কৰাৰ ৰিভিউটো ওলাই যায় নেক্সট দিয়া আছে টেব যদি আপোনালোকে যদি টেব যদি কিটো যদি প্ৰেছ কৰে তেতিয়া কি হয় মুভ দ্য নেক্সট চেল আপোনালোকে ছাপ'জ নতুন এটা যদি চেলত যদি যাব বিচাৰিছিলে আপোনালোকে তেতিয়া কি হয় আপোনালোকে টেব অপশ্যনটো যদি টেবটো যদি প্ৰেছ কৰে তেতিয়া আপোনালোকে কি হয় নেক্সট চেলত গুচি যায় কাৰেণ্ট চেলৰ পৰা নেক্সট চেলত গুচি যায় নেক্সট দিয়া আছে F2 প্ৰেছ কৰিলে কি হয় টু এডিট এ চেল যিকোনো চেলটো এডিট কৰাৰ কাৰণে আপোনালোকে যদি F2 যদি প্ৰেছ কৰে তেতিয়া কি হয় আপোনালোকে যিকোনো চেলটো এডিট কৰিব পাৰিব F2 প্ৰেছ কৰি নেক্সট দিয়া আছে 24 দিয়া আছে ALT প্লাছ H যদি আপোনালোকে তিনিটা যদি প্ৰেছ কৰে তেতিয়া কি হয় টু চিলেক্ট এ ফিল কালাৰ যিকোনো কালাৰটো ফিল কৰাৰ কাৰণে এই তিনিটা প্ৰেছ কৰিলে কালাৰটো ফিল হয় নেক্সট দিয়া আছে ALT প্লাছ H B এই তিনিটা যদি কিটো যদি প্ৰেছ কৰে তেতিয়া কি হয় টু এড এ বৰ্ডাৰ যিকোনো বৰ্ডাৰ এড কৰাৰ কাৰণে ALT প্লাছ H লগতে যদি B যদি প্ৰেছ কৰে তেতিয়া কি হয় যিকোনো বৰ্ডাৰ এড হয় নেক্সট দিয়া আছে ESC এস্কেপ কৰিলে কি হয় টু কেনচেল এন এণ্ট্ৰি যিকোনো কিবা এণ্ট্ৰি কৰাৰ পিছত যদি আকৌ যদি সেইটো কেনচেল কৰিব বিচাৰে তেতিয়া ESC কিটো প্ৰেছ কৰিলে কেনচেল হৈ যায় নেক্সট দিয়া আছে এণ্টাৰ অপশ্যন যদি কিটো যদি প্ৰেছ কৰে তেতিয়া কি হয় টু কমপ্লিট দ্য এণ্ট্ৰি ইন এ চেল এণ্ড মুভ টু দ্য নেক্সট ওৱান যদি ছাপ'জ আপোনালোকে যিকোনো চেলে কাম কৰা কমপ্লিট হোৱাৰ পিছত যদি আপোনালোকে নেক্সট চেলত যদি যাব বিচাৰে তেতিয়া আপোনালোকে এণ্টাৰ প্ৰেছ কৰি দিলে কি হয় নেক্সট পেজত গুচি যায় বা নেক্সট ওৱানত গুচি যায় 28 দিয়া আছে চিফ্ট প্লাছ পেজ যদি আপোনালোকে চিফ্টৰ লগত যদি পেজটো যদি প্ৰেছ কৰে তেতিয়া কি হয় টু চিলেক্ট দ্য ইণ্টায়াৰ ৰ কি হয় যিকোনো ইণ্টায়াৰ ৰটো চিলেক্ট কৰাৰ কাৰণে চিফ্ট লগতে পেজটো প্ৰেছ কৰিলে কি হয় চিলেক্ট হয় নেক্সট দিয়া আছে ALT প্লাছ 2 যদি আপোনালোকে ALT প্লাছ যদি 2টো যদি প্ৰেছ কৰে তেতিয়া কি হয় টু ছেভ এ ৱাৰ্কবুক তেতিয়া আপোনালোকে যিকোনো ৱাৰ্কবুকটো ছেভ কৰাৰ কাৰণে আপোনালোকে ALT প্লাছ 2টো প্ৰেছ কৰিলে ছেভ হৈ যায় নেক্সট দিয়া আছে কন্ট্ৰল প্লাছ F4 যদি আপোনালোকে কন্ট্ৰল লগতে F4টো যদি প্ৰেছ কৰে তেতিয়া কি হয় টু ক্লজ মাইক্ৰ'ছফ্ট এক্সেল আপোনালোকে যদি মাইক্ৰ'ছফ্ট এক্সেলটো কাম কৰা হোৱাৰ পিছত যদি আপোনালোকে যদি সেইটো যদি ক্লজ কৰিব বা এক্সিট কৰিব বিচাৰে তেতিয়া আপোনালোকে কন্ট্ৰল প্লাছ F4 প্ৰেছ কৰিলে কি হৈ যায় ক্লজ হৈ যায় গতিকে এইখিনি আছিল শৰ্টকাট কিজ এই শৰ্টকাট কিজসমূহৰ সময়ত আপোনালোকে কি কৰিব পাৰে যিকোনো মাইক্ৰ'ছফ্ট এক্সেলত কাম কৰোঁতে যিকোনো মানে কিছুমান অতি সহজতে মানে শৰ্টকাট কিজ ইউজ কৰি কিছুমান কামটো কৰিব পাৰে গতিকে আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ভাল লাগিলে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব যদি আৰু এনেকুৱা নতুন ভিডিঅ' লাগে
আৰু যিবিলাকে মোৰ চেনেল নতুনকৈ আছে আপোনালোকে মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যাতে মোৰ পৰা তেনেকৈ নতুন নতুন ভিডিঅ' পাই থাকে। থেংক ইউ।